নমস্কাৰ ইতিমধ্যে আপোনালোকে গম পাইছে বি টি চিৰ নিয়মীয়া পোষ্টৰ বাবে যি বিজ্ঞাপন প্ৰকাশ পাইছিল তাৰ মেৰিট লিষ্ট আজি প্ৰকাশ পোৱাৰ কথা আছিলে একৈছ আগষ্ট তাৰিখে ইতিমধ্যে তাৰ মেৰিট লিষ্ট প্ৰকাশ পাইছে এল পি আৰু এম ই স্কুলৰ বাবে সুকীয়াকৈ মেৰিট লিষ্ট প্ৰকাশ পাইছে গতিকে আপোনালোকক এই আপোনালোকক এই লিষ্ট দুখন দেখুৱাবৰ কাৰণে চেষ্টা কৰিম গতিকে এই ইতিমধ্যে এল পি স্কুল আৰু এম ই স্কুলৰ যি মেৰিট লিষ্ট প্ৰকাশ পাইছে ইয়াৰ বাবে যিসকল কেণ্ডিডেটৰ নাম আহিছে তেওঁলোকে বাইছ আগষ্টৰ তাৰিখে চাৰে আঠ বজাত তেওঁলোকে ৰিপ'ৰ্টিং কৰিব লাগিব আৰু দহ বজাৰ পৰা তেওঁলোকে এপইণ্টমেণ্ট লেটাৰ ৰিচিভ কৰিব পাৰিব তেনেহ'লে আহকচোন এল পি স্কুল আৰু এম ই স্কুলৰ বাবে সুকীয়াকৈ প্ৰকাশ পোৱা যি লিষ্ট সেই লিষ্টখন আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰক ছাৰ বাইদেউসকল এইখন হৈছে এই এল পি স্কুলৰ বাবে প্ৰকাশ পোৱা মেৰিট লিষ্ট একৈছ আগষ্ট দুহেজাৰ চৌব্বিছ তাৰিখে প্ৰকাশ পাইছে এডভাৰটাইজমেণ্টটো প্ৰকাশ পাইছিল সোতৰ জানুৱাৰী তাৰিখে আৰু ইয়াতে উল্লেখ কৰা হৈছে আঠ চাৰে আঠ বজাত ৰিপৰ্টিং কৰিব লাগিব দহ বজাৰ পৰা বড়ে বডোফা কালচাৰেল কমপ্লেক্সত তেওঁলোকৰ এপমি লেটাৰ বিতৰণ কৰা হ'ব আৰু ইয়াত চিলেক্টেড যিসকল কেণ্ডিডেট কেণ্ডিডেটসকলৰ নাম উল্লেখ কৰা হৈছে প্ৰতিটো ছাবজেক্টৰ বাবে হিন্দী বেংগলী এছামিছ আৰু বডো মিডিয়ামৰ বাবে পৃথকে পৃথকে তেওঁলোকৰ নামসমূহ ইয়াতে বাছনি কৰা হৈছে আপোনালোকক কেনেকুৱা ধৰণে এই লিষ্টখন চাব পাৰিব বা কোনটো ৱেবছাইটত গৈ চাব পাৰিব সেই কথাটো মই আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া মই আপোনালোকক আপাৰ প্ৰাইমাৰী লিষ্টখন দিয়া হ'বৰ কাৰণে চেষ্টা কৰিম হৈছে আপাৰ প্ৰাইমেৰীৰ বাবে প্ৰকাশ পোৱা এই লিষ্ট এডভাৰটাইজমেণ্টটো সোতৰ জানুৱাৰী তাৰিখে প্ৰকাশ পাইছিলে আৰু ঠিক সেইদৰে বাইছ আগষ্টৰ তাৰিখে ৰিপৰ্টিং কৰিবৰ কাৰণে দিয়া হৈছে চাৰে আঠ বজাত আৰু দহ বজাত বডোফা কালচাৰেল কমপ্লেক্সৰ অডিটৰিয়াম হলত কি কৰা হ'ব তেওঁলোকৰ এপইণ্টমেণ্ট লেটাৰসমূহ বিতৰণ কৰা হ'ব ইয়াৰ এই এছামিছ মিডিয়াম বড়ো মিডিয়াম তাৰপিছত আৰু হিন্দী মিডিয়াম তেনেকুৱা ধৰণে এই কেণ্ডিডেটসমূহৰ নাম ইয়াতে বাছনি কৰা হৈছে ইয়াত আকৌ আৰ্টছৰ কাৰণে পৃথকে তাৰপিছত এই ছাইন্সৰ কাৰণে পৃথকে ইয়াতে কেণ্ডিডেটসমূহৰ নাম বাছনি কৰা হৈছে গতিকে মই আপোনালোকে লিষ্টখন ইয়াতে দেখুওৱাৰ উপৰিও আপোনালোকে ডাউনলোড কৰিবৰ কাৰণে কেনেকুৱা ধৰণে পাৰিব সেই কথাটো দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম চা বাইদেউসকল এইটোত এই ডাউনলোড কৰিবৰ কাৰণে এই লিষ্টটোখন ডাউনলোড কৰিবৰ কাৰণে ইয়াৰ আপোনালোকে যি অফিচিয়েল ৱেবচাইট ইডুকেশ্যন ডট বড়োলেণ্ড ডট গভ ডট ইন তাত আপোনালোকে ক্লিক কৰিব লাগিব যেতিয়া তাত আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ অফিচিয়েল ৱেবছাইটটোত আপোনালোকে যাব পাৰিব আৰু যেতিয়া অফিচিয়েল ৱেবছাইটটোত যাব যোৱাৰ লগে লগে তাত আপোনালোকে এই ৰিক্ৰুইটমেণ্ট নামৰ যিটো অপশ্যন আছে তাত আপোনালোকে ক্লিক কৰিব পাৰিব ইয়াত আপোনালোকে চাওক মই সেইটো আপোনালোকক দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম চাওক আপোনালোকে ৰিক্ৰুইটমেণ্ট বুলি এটা অপশ্যন আছে ৰিক্ৰুইটমেণ্ট অপশ্যনটোত ক্লিক কৰিলে এল পি আৰু ইউ পি টেট বুলি আহিব আপোনালোকে এল পি আৰু ইউ পি টেটত যেতিয়া ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক দুটা আহিব নটিফিকেশ্যন নটিফিকেশ্যন বুলি আহিছে ইয়াতে চাওক আপোনালোকে চিলেক্টেড কেণ্ডিডেট লিষ্ট ফৰ এচিষ্টেণ্ট টিচাৰ ফৰ লোৱাৰ প্ৰাইমেৰী স্কুল আৰু চিলেক্টেড কেণ্ডিডেট লিষ্ট ফৰ এচিষ্টেণ্ট টিচাৰ অফ আপাৰ প্ৰাইমেৰী স্কুল আপোনালোকে ল'ৱাৰ প্ৰাইমেৰীৰ কাৰণে এই এই ইয়াত ক্লিক কৰিব আৰু আপাৰ প্ৰাইমাৰীৰ কাৰণে ইয়াত ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে এই যি দুখন লিষ্ট লিষ্ট দুখন ডাউনলোড কৰিব পাৰিব আৰু তাত আপোনালোকে আপোনালোকৰ নামটো আছেনে নে চাব পাৰিব গতিকে ছাৰ বাইদেউসকল আপোনালোকে ভিডিঅ'টো যিমান পাৰে আগলৈকে ফৰৱাৰ্ড কৰক আৰু কাইলৈ চাৰে আঠ বজাত পদভা কালচাৰেল কমপ্লেক্সত ৰিপৰ্টিং কৰিবৰ কাৰণে চেষ্টা কৰক আপোনালোক সকলোলৈকে নতুন জীৱনৰ এই কাৰণে এই ধন্যবাদ জ্ঞাপন কৰিলোঁ চৰ্দা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰক এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব